গাড়িয়ে গাড়ি লাইন লাগি আছে, কিমান টাইম লাগে নাজানিছো আৰু। ইফালে চাওক মোৰ খন এতিয়া আছে, আৰু আগত 4-5খনমান আছে, আৰু ইফালে চাওক KTM 390 VS4 একদম ফুকুৰা খাই আছে। হৈ গ'ল ন, আৰু ইটো ইয়াতে লগাব লাগিব ৰ, ইয়াতে মানে এনেকে লগাব পাৰে, চালিয়া লাগে তাতে ইয়াতে লগালে। হেল্লো গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো পুনৰবাৰ মোৰ ইউটিউব চেনেলত আপোনালোকক নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো আজি বাইকৰ চাৰ্ভিচিং কৰিবলৈ গৈ আছোঁ, 6 মাইল KTM 6 মাইল, আৰু এতিয়া বৰ্তমান গৈ আছোঁ, আৰু ঘৰৰ পৰা আহোঁতে মানে ভিডিঅ' চিডিঅ' নবনালোঁ, আৰু বৰ্তমান মই আছোঁ এতিয়া ব্ৰহ্মপুত্ৰ পাৰত, আৰু এতিয়া গৈ আছোঁ লাহে লাহেকৈ। নবলক গৈ থাকোঁ, বেছি দেৰি নকৰোঁ, মানে এনেকৈ কথা কৈ থাকিলে মানে লাহে লাহে জ্বলা খাই থাকে, মানে দেৰিও হৈ গৈছে, সেইকাৰণে মানে সোনকালে যাব লাগিব না, ৰাতি হৈ যাব আহোঁতে, সেইকাৰণে মানে এতিয়া গৈ আছোঁ, নবলক গৈ থাকোঁ। অ'কে গাইজ, তো এতিয়া KTM শ্ব'ৰুম আহি পালোঁ, আৰু ইয়াতে মানে নাম্বাৰ প্লেটো আহিছে বুলি শুনিছোঁ, তো নাম্বাৰ প্লেটটো লগাই লৈ যাওক। এতিয়া মানে নাম্বাৰ প্লেট লগাব আহিছোঁ, নাম্বাৰ প্লেট লগাব এতিয়া সদায় নাম্বাৰ প্লেটটো চাওক, প্লেট চাওক 3257, এতিয়াই মোৰ নাম্বাৰটো মানে নাম্বাৰ প্লেটটো, আৰু ইয়াতে দাদাই লগাব, চাই থাকক আপোনালোকে। আৰু ইটো ইয়াতে লগাব লাগিব ৰ, ইয়াতে মানে এনেকে লগাব পাৰে, চালিয়া লাগে তাতে ইয়াতে লগালে। তো গাইজ, এতিয়া নাম্বাৰ প্লেট লগোৱা হৈ গ'ল, ইফালে চাওক, এই চাওক ইটো আগৰ নাম্বাৰ প্লেটটো, আৰু ইফালে পিছফালেটো লগাইছে চাওক, চালিয়া। আৰু বাইকখন মানে লেতেৰা হৈ গ'ল আহোঁতে, ইমান লেতেৰা ৰাস্তাটো, ইছৰাম, কি ক'ব লাগিব আৰু। এতিয়া চাৰ্ভিচিং দি বুলি এতিয়া থৈ ল'ব লাগিব আৰু ভালকৈ। তো তো এতিয়া চাৰ্ভিচিং চেণ্টাৰ যাওঁ, আৰু তাতে মানে দিব লাগিব, ইয়াতে মানে চাৰ্ভিচিং চেণ্টাৰটো নহয়, ইয়াতে মানে মই নাম্বাৰ প্লেটটোহে লগাব আহিছিলোঁ। তো এতিয়া তাতে গৈ পিনে আপোনালোকক দেখাই আছোঁ কেনেকৈ কি আৰু কিমান খৰচা হয়, তো আপোনালোকে ভিডিঅ'টো চাই থাকক গাইজ। তো এতিয়া মানে ৰাস্তাটো পালোঁ বিচিৰি বিচিৰি, তেতিয়াৰ পৰা মানে চাই আছিলোঁ যে কোন ক'লে চাৰ্ভিচ দিয়ে, চাৰ্ভিচ দিয়ে নেকি, কিন্তু এতিয়ালৈকে পাৱাই নাই বিচিৰি, কিমান দূৰত বা আছে। তো ৰাস্তাটো এইটোৱে হয়, কিন্তু চাইছোঁ আৰু তাতে, তো তাতে যাই পিনে আপোনালোকক লগ পাইছোঁ, তো চাই থাকক ভিডিঅ'টো, চালে আগে ইটোলৈকে হ'ব লাগে চাগে। তো আহি পালোঁ গাইছে, এয়া চাওক এতিয়া মানে KTM শ্ব'ৰুম আহি গ'লোঁ, চাওক গাড়ীয়ে গাড়ী লাইন লাগি আছে, কিমান টাইম লাগে নাজানিছোঁ। মোৰ খন এতিয়া আছে, আৰু আগত 4-5খনমান আছে, আৰু ইফালে চাওক KTM 390 VS4 একদম ফুকুৰা খাই আছে, আৰু চালিয়া ধুনীয়াৰ হুণ্ডা KTMৰ মানে এইটো চাৰ্ভিচিং চেণ্টাৰ হয়। তো গাইজ, এতিয়া মানে চাৰ্ভিচিং টাৰ্ভিচিং কৰি মেলি এতিয়া ঘৰৰ মুখে আহিলোঁ, আৰু হাতে মানে ভিডিঅ' চিডিঅ' নবনালোঁ, আৰু তাতে মানে ভিডিঅ' বনাব নিদিয়ে, ভিডিঅ' মানে কেমেৰা এলাউড নাই। তো এতিয়া আহিলোঁ, আৰু এইফালে চাওক ভিউ, চালিয়া ভিউ একদম চাওক।
আর সার্ভিসিংয়ের কষ্ট কই দিও মানে 1950 টাকা পড়িলে আর বেশি দেরি নকরা কই ব্লক এটা গুই থাকো আর এইবিলা খুঁচিয়া হয়েছে আর তো ব্লক এটা গুই থাকো লাহে লাগে ভাত আর এইবলে নিরামিষ আজি সোমবার না খাই বলে সো না খাই আৰু তো আজির ভিডিওটো এইখিনি আসলে যদি চাই ভাল পালে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করে দিব তো নেক্সট দাদা মাগাদার ভিডিও লগ পাইছো তো আজিলে বাই বাই।